নমস্কাৰ সকলোকে আন্তৰিক স্বাগতম জনাইছো কেৰিয়াৰ সেশন এটা নতুন ভিডিঅ'লৈ 2020 আৰু 21 বৰ্ষৰ বিনামূলীয়াভাৱে ANM GNM BSC নাৰ্ছিং আদিকে কৰি বহুকেইটা কোৰ্চৰ নামভৰ্তিৰ বাবে আবেদন প্ৰক্ৰিয়া চলি আছে আৰু আবেদন প্ৰক্ৰিয়াৰ অন্তিম তাৰিখটো হৈছে 26 ছেপ্টেম্বৰ। আজি আমি এই ভিডিঅ'টোত এই কোৰ্সসমূহ ক'ৰ পৰা অফাৰ কৰিছে আৰু কোনসকল ছাত্ৰ-ছাত্ৰী এই কোৰ্সসমূহৰ বাবে এলিজিবল আৰু কি কোৰ্স আছে ভিডিঅ'টো কম হোৱাৰ ভিতৰতে সবিশেষ তথ্য জনাই আছো। ভিডিঅ'টো একলৈকে চাই থাকিব। ভিডিঅ'টো আৰম্ভ কৰাৰ পূৰ্বে এটি অনুৰোধ, যদিহে এতিয়ালৈকে আমাৰ এই চেনেলটো সাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি চেনেলটো সাবস্ক্ৰাইব কৰিব লেটেষ্ট আৰু শেহতীয়া আপডেটৰ বাবে। এতিয়া আমি প্ৰথমতে চাই লওঁ কি কোৰ্স আছে আৰু এই কোৰ্সটোৰ বাবে এলিজিবিলিটি ক্ৰাইটেৰিয়া কি আছে। ইয়াতে এক নম্বৰ কোৰ্সটো আছে BSc নাৰ্ছিং 4 বছৰীয়া ডিউৰেচন। ইয়াতে 10+2 লাগিব উইথ PCB লাগিব। Physics, Chemistry, Biology আৰু English থাকিব লাগিব। নেক্সট কোৰ্স আছে ANM কোৰ্স 2 বছৰীয়া কোৰ্স 10+2 যিকোনো ষ্ট্ৰীমৰ পৰা আবেদন কৰিব পাৰিব 40% মাৰ্কছ থাকিব লাগিব। GNM কোৰ্স আছে 3 বছৰীয়া 10+2 যিকোনো ষ্ট্ৰীমৰ পৰা উইথ 40%। পেৰামেডিকেল ডিপ্লোমা 2 ইয়াৰ্ছৰ 10+2 সায়েন্স ষ্ট্ৰীমৰ পৰা হ'ব লাগিব। MLT আছে 3 বছৰীয়া 10+2 সায়েন্স ষ্ট্ৰীমৰ পৰা PCB 40% থাকিব লাগিব। BSW আছে 3 বছৰীয়া 10+2 যিকোনো ষ্ট্ৰীমৰ পৰা হ'ব পাৰে। MSW আছে মাষ্টাৰ অফ ছ'চিয়েল ৱৰ্কছ যিকোনো ডিগ্ৰী 40% থাকিব লাগিব। নেক্সট আছে BA হোটেল মেনেজমেণ্ট কেটাৰিং টেকনলজি 4 বছৰীয়া ডিউৰেচন 10+2 যিকোনো ষ্ট্ৰীমৰ পৰা। BA ইন টুৰিজম মেনেজমেণ্ট 3 বছৰীয়া 10+2 যিকোনো ষ্ট্ৰীমৰ পৰা। BA ইন সাইকোলজি BA ইন ছ'চিয়লজি BBA 3 বছৰীয়া। BSc ইন টিউমাৰ মাৰ্জেন্সি এণ্ড ডাইজেষ্টাৰ মেনেজমেণ্ট 3 বছৰীয়া 10+2 প্ৰয়োজন হ'ব। BSc ডায়ালিসিস আছে 3 বছৰীয়া 10+2 সায়েন্স ষ্ট্ৰীমৰ পৰা PCB থাকিব লাগিব। BSc বায়োটেকনলজি 3 বছৰীয়া 10+2 সায়েন্স ষ্ট্ৰীমৰ পৰা। BSc মাইক্ৰোবায়োলজি 3 বছৰীয়া 10+2 সায়েন্স ষ্ট্ৰীমৰ পৰা। MBA কৰিব পাৰিব 2 বছৰীয়া এনি গ্ৰেজুৱেট 50%। OT টেকনলজি BSc অপটিমিটি মাষ্টাৰ অফ মেডিকেল লেবৰেটৰী মাষ্টাৰ অফ ফিজিঅথেৰাপি MSc এনাৰ্জি এণ্ড ক্ৰিটিকেল কেয়াৰ। MSc বায়োটেকনলজি MSc মাইক্ৰোবায়োটেকনলজি MSc ফ্ৰুট এণ্ড নিউট্ৰিশ্যন MSc জুলজি MSc বটানী MSc ক্লিনিকেল সাইকোলজি MA এপিল সাইকোলজি সিভিল ইঞ্জিনিয়াৰিং মেকানিকেল ইঞ্জিনিয়াৰিং আৰু কম্পিউটাৰ ইন সায়েন্স ইঞ্জিনিয়াৰিং আপোনালোকে পঢ়িব পাৰিব। প্ৰায় 33টা কোৰ্স অফাৰ কৰিছে। এতিয়া আমি চাই লওঁ কোনসকল ছাত্ৰ-ছাত্ৰীয়ে এই কোৰ্সসমূহৰ বাবে কৰিব পাৰিব আৰু এই কোৰ্সসমূহ সম্পূৰ্ণ বিনামূলীয়া হ'ব, কিন্তু তেওঁলোকে থকা খোৱাটো তেওঁলোকৰ নিজৰ হ'ব। তেওঁলোকৰ থকা আৰু খোৱাৰ বাদে ছাত্ৰ-ছাত্ৰীসকলে এই পঢ়াৰ খৰচখিনি বিনামূলীয়া হ'ব। এতিয়া চাই লওঁ কোনসকল ছাত্ৰ-ছাত্ৰী ইয়াৰ বাবে যোগ্য। ইয়াতে এই নটিছখনত কোৱা হৈছে যে অসম চৰকাৰ সোণোৱাল কছাৰী স্বায়ত্তশাসিত পৰিষদ ডিব্ৰুগড় নাৰ্ছিং পেৰামেডিকেল ইঞ্জিনিয়াৰিং এণ্ড প্ৰফেশ্যনেল পাঠ্যক্ৰমৰ বাবে আবেদন আহ্বান। সোণোৱাল কছাৰীৰ স্বায়ত্তশাসিত পৰিষদে শিক্ষা বিভাগৰ জৰিয়তে অসম ডাউনটাউন বিশ্ববিদ্যালয় আৰু কৃষ্ণগুৰু আধ্যাত্মিক বিশ্ববিদ্যালয়ত নাৰ্ছিং পেৰামেডিকেল আৰু বিভিন্ন প্ৰফেশ্যনেল শাখাত 2020 আৰু 21 বৰ্ষৰ শৈক্ষিক বৰ্ষৰ পাঠ্যক্ৰমত নামভৰ্তিৰ বাবে সোণোৱাল কছাৰী জনগোষ্ঠীয় ইচ্ছুক শিক্ষাৰ্থীৰ পৰা আবেদন বিচৰা হৈছে। অৰ্থাৎ যিবিলাক নেকি সোণোৱাল কছাৰীৰ ছাত্ৰ-ছাত্ৰী আছে তেওঁলোকে এই 2020 আৰু 21 বৰ্ষৰ নাৰ্ছিং পেৰামেডিকেল ইঞ্জিনিয়াৰিং আদি যিবিলাক কোৰ্স অলৰেডি কোৱা হৈছে সেই কোৰ্সসমূহৰ বাবে আপোনালোকে নামভৰ্তিৰ বাবে আবেদন জনাব পাৰিব। ইয়াতে কোৱা হৈছে যে আবেদনসমূহ কেৱল অনলাইন যোগেদি কৰিব পাৰিব। পাঠ্যক্ৰমসমূহ বিতং বিৱৰণ আৰু প্ৰপত্ৰৰ পৰিষদৰ অফিচিয়েল ৱেবছাইট www.ska.asam.in ত উপলব্ধ কৰোৱা হৈছে। ইচ্ছুক আবেদনকাৰীয়ে সেই অনুসৰি আবেদন কৰি অনলাইন যোগে দাখিল কৰিব লাগিব। অনলাইন যোগে আবেদন গ্ৰহণৰ অন্তিম তাৰিখ হৈছে 26 ছেপ্টেম্বৰ 2020। পৰিষদে নিৰ্বাচিত শিক্ষাৰ্থীসকলৰ পাঠ্যক্ৰম ব্যয় বহন কৰিব। থকা মেলাৰ ব্যৱস্থা শিক্ষাৰ্থীসকলে নিজেই বহন কৰিব লাগিব। নিৰ্বাচিত শিক্ষাৰ্থীসকলে পাঠ্যক্ৰমত যোগদান কৰাৰ পূৰ্বে সুশৰীৰে অভিভাৱকৰ সৈতে কাৰ্যালয়ত উপস্থিত হৈ বিধিবদ্ধ চুক্তিত স্বাক্ষৰ কৰিব লাগিব। অৰ্থাৎ এই কোৰ্সসমূহ যিসকল নেকি সোণোৱাল কছাৰী ছাত্ৰ-ছাত্ৰী আছে তেওঁলোকৰ বাবে তেওঁলোকে কৰিব পাৰিব। আৰু ইয়াতে দুখন ইউনিভাৰ্চিটিৰ নাম কোৱা হৈছে। এখন হৈছে আসাম ডাউনটাউন ইউনিভাৰ্চিটি আৰু এখন হৈছে কৃষ্ণগুৰু আধ্যাত্মিক বিশ্ববিদ্যালয়। এই দুখনত আপোনালোকে এই পাঠ্যক্ৰমসমূহ কৰিব পাৰিব, যিখিনি পাঠ্যক্ৰমৰ কথা অলপ আগতে আমি উল্লেখ কৰিছোঁ। আৰু ইয়াতে অনলাইন যোগে আবেদন কৰিব লাগিব। অনলাইন আবেদনৰ ৱেবছাইটটো ইয়াতে দিয়া আছে www.ska.asam.in। অনলাইন আবেদনৰ অন্তিম তাৰিখটো হৈছে 26 ছেপ্টেম্বৰ। যদি আপোনালোকে এই যিখিনি পোষ্টৰ কথা উল্লেখ কৰিলে এই পাঠ্যক্ৰমসমূহৰ বাবে আপোনালোকে ইচ্ছুক তেনেহ'লে 26 ছেপ্টেম্বৰ আগত অনলাইন যোগে আবেদন কৰিব পাৰিব। আৰু ইয়াতে কোনসকল ছাত্ৰ-ছাত্ৰী যোগ্য ইতিমধ্যে ক'লোৱে যে যিখন নেকি সোণোৱাল কছাৰী ছাত্ৰ-ছাত্ৰী আছে তেওঁলোকে এই কোৰ্সসমূহৰ বাবে আবেদন কৰিব পাৰিব। অনলাইন আবেদনৰ বাবে আপোনালোকে এক্সেছ কৰিব লাগিব www.ska.asam.in। ৱেবছাইটটোৰ লিংক ভিডিঅ' ডেছক্ৰিপশ্যনতো এভেইলেবল কৰি দিয়া হৈছে। ইয়াতে দেখা পাব যে এপ্লাই অনলাইন ইয়াতে ক্লিক কৰিব।
ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এখন গুগল ফৰ্ম খোল খাব ইয়াতে ইমেইল আইডি বহাব নেক্সট ইয়াতে আপোনালোকে কোৰ্সৰ নেমটো ইয়াতে সিলেক্ট কৰিব গোটেইখিনি কোৰ্স দিয়া আছে যেখিনি কোৰ্স ইয়াতে উপলব্ধ কৰি দিয়া হৈছে 33টা কোৰ্স কোৰ্সৰ নাম সিলেক্ট কৰি ফাৰ্স্ট কোৰ্স প্ৰিফাৰেন্সটো দিব সেকেন্ড কোৰ্স প্ৰিফাৰেন্স দিব অৰ্থাৎ আপোনালোকে দুটা সিলেক্ট কৰিব পাৰিব যদি আপোনালোকে নাৰ্ছিং পঢ়িব বিচাৰে তেতিয়া আপোনালোকে ইয়াতে প্ৰথমতে দিলে GNM ANM অৰ্থাৎ আপোনালোকে ফাৰ্স্ট প্ৰিফাৰেন্স সেকেন্ড প্ৰিফাৰেন্স এনেধৰণে দিব পাৰে তাৰপিছত এপ্লিকেণ্টৰ নামটো দিব ফাদাৰ্স নেম দিব মাদাৰ্স নেম দিব লিগেল গাৰ্ডিয়ান নেম আৰু অকুপেশনটো দি দিব কি কৰি আছে বৰ্তমান আৰু কমপ্লিট এড্ৰেছটো দি দিব কৰেসপন্ডেন্স এড্ৰেছটো যেটো বৰ্তমান আপোনালোকৰ এড্ৰেছটো সেই এড্ৰেছটো দিব পিন নাম্বাৰ লিখিব মোবাইল নাম্বাৰ লিখিব ডেট অফ বাৰ্থ দিব নেশনালিটি ৰিলিজিয়ন কাষ্ট দিব প্লেস অফ বাৰ্থ দিব জেন্ডাৰটো ইয়াতে দিব নেক্সট আপোনালোকে নেক্সট কৰিব মই এতিয়া বৰ্তমান নেক্সট কৰি নেদেখুৱা যেহেতু মোৰ ওচৰত কোনো ধৰণৰ ক্যান্ডিডেট নাই গতিকে এই গুগল ফৰ্মটো ফিল আপ কৰি দেখুৱা পৰা নাযাব আপোনালোকে নিজে ফিল আপ কৰিব যদি ফিল আপ কৰোঁতে কিবা অসুবিধা হয় তেনেহলে কমেন্ট সেকশনত কমেন্ট কৰিব যিখিনি পাৰো আপোনালোকক নিশ্চয় সহায় কৰিম এইখিনি আছিল আপোনালোকক জনাবলগীয়া হেহতিয়া আপডেট আশা কৰিছো ভিডিওটো নিশ্চয় ভাল পালে যদি ভিডিওটো ভাল পালে তেনেহলে প্লিজ লাইক কমেন্ট লগতে চেনেলটো যদি নতুনকৈ আছে অনুগ্ৰহ কৰি চেনেলটো সাবস্ক্ৰাইব কৰাৰ লগতে কাষত থকা নটিফিকেশন বেলটো অল কৰি ৰাখিবলৈ নাপাহৰিব ভিডিওটো ইমান শেষ কৰিছো ধন্যবাদ